অলপ উলাই যাওঁ দেই, অলপ ৰাতি হ'ব পাৰে। হেৰি, এইকেইদিন কিন্তু মাতা মাতি হোৱা নাই কাৰণে বহুত জেগাত ঘূৰি ফুৰি আছা, মই চাইহে আছো আপোনাক। অ, মাতা মাতি নাই নামে তিৰিয়ে হ'ল, তাতে কি হ'লে কতো? সোনকালে যদি ঘৰত আহি পা তেতিয়াহ'লে বিজেপি প্ৰতীক পদুম ফুলেদি আদৰি আনিম। অ, দেৰি হ'লে কি কৰিবি তই? দেৰি হ'লে কংগ্ৰেছৰ প্ৰতীক হাতখন দেখিছেনে, থলো থলো দিম। তোক ভয় কৰি থকা হেন পাইছা নেকি? মোৰ যেতিয়াই ইচ্ছা তেতিয়াই আহি। যদিহে দেৰিকে আহা থলং পলংকে তেতিয়াহ'লে আম আদমি পাৰ্টি প্ৰতীকে দি চাৰিম। এইডালেদি তোক ধৰি মই ৰাতিকাও ফুৰিব নোৱাৰা হ'লো। লগত লগত অলপমান যাই পেলাই অলপমান দেহাটো ভিজাবাই লাগবো। নামাতো বুলি ক'লে কি ঘৰত থাকিব নোৱাৰে নেকি? আজিকালি সাধাৰণ ধান নোহোৱা হ'লে আৰু বোকলা নেকি হেনা মাখি যোৱা দিছা দেখো যা নকবি ভাই। ঐ ভাই, বেহেক পোৱা মোবাইলটো পৰিল পৰিল পৰি ফেলে বেয়া হ'ল। বেয়া হ'ল, মেকানিকৰ তাত লৈ যাওঁ, ভাল কৰি আনো যায়। ভাল কৰিবা যা মেকানিকৰ তাত। মই থাকোঁ তাৰ মেকানিকৰ তাত নিবা লাগে নেকি? কৈছা নেকি? মিছা কোৱা নাই, তই পাৰিবি কি নোৱাৰোঁ? আগতে কত টিভি ভাল কৰিলোঁ, সামান্য মোবাইল হেকাৰ হ'ল, তাহাঁত ভাল কৰি দিম, টেনচন ল'ব নালাগে তই। ঠিক আছে, কিবা এটা বহিনী কৰিলে হ'ল আৰু। হ'ব দে, ক'তনো পেলাই দিয়ে এইখন থওঁ। কি হৈছে এতিয়া মোবাইলটো? মোবাইলটো মানে নচলা হ'ল দেখোঁ। নচলে? ভালকৈ মৰিল নেকি মোবাইলটো? তাকেতো, ক'ত পেলাইছিলি এতিয়া? ক'ত মানে সেই লেট্ৰিনৰ গাঁতাত পচিলা? ক'ত পেলাইছা মোবাইলটো? লেট্ৰিনৰ গাঁত চালা তোক লেট্ৰিনৰ গাঁত পেলোৱা মোবাইলটো মোৰ মুখত আইবা দিছা? ভাগ্য ভাল, চকৰা ভাতকেইটা খাই আহিলি দেখি ওলাই নাহিলেই, মাংস দি খাই আহিলি দেখোন গোটেইখিনি ওলাই আহিল হয়, সেইখিনিও পইচা দিব লাগিল হয়। মই কি জানো তই কৈছা পাৰিম বুলি, সেইকাৰণে দিলো মই তোক। মই কি জানো তই যে লেট্ৰিনৰ গাঁত পেলাই আনিছা মোবাইল যাওঁ, মই ভাল কৰিব পাৰিলে হয় ভাল মোবাইল বুলি মই মুখাটো দি চালো পাৰিবি নোৱাৰ একমাহমান ভাত খানা নহয় মই। বৰগোটাই মেকানিক চালাইছিল। ইমান কেনো ধৰি থাকবা লাগে, মোৰ আৰ আছেই নহয় গোটাই, ইমান ধৰি ধৰি গেলি আহি যায় কি বুলি ক'ব, মোক দেখুৱাকৈ চিনিয়ে পাব। মই টেনচন এটাত আছিলো দাদা, সেই কোনোবাই মোবাইল ক'ব এই ফালে ইফালে দাদা, মই গম নাপায় আপুনি যে কণা বুলি এইফালে আছো, কণা বুলি ক'ব বহাই বুলি কৈছো নেকি? নহয় হিতিৰিকা মাৰি দিছে আহি বাহুত খুন্দা, মই সেনেকে কথা নকবি বুলি কৈছো, হা বহাৰিম, বক্সিং বহাৰিম, কণা মানুহ আছে এনেকে বুলি ভাবছিলো দে, সেনেকে কথা নকবি, বেছি নকবি বুলি কৈছো এইফালে দাদা। হেৰি এইফালে ওৱেই, অ কি এনেকে ক'ব লাগিব, মই নাজানি ফালে কৈছো দে, আপুনি দেখিছেনে ওৱে, মই আকৌ সঁচাই কণা বুলি কণা বুলিও ক'লো, দেখিছে খং উঠিল জানো দাদা। কিনো হলে আজি গাড়ীখন, ৰাতিপুৱা দেখোন ঠিকে আছিল, এইখিনি পাওঁতেহে গাড়ীখনৰ ষ্টাৰ্ট নহয়, এনেকৈ হ'লে কেনেকৈ হ'ব এই বা, বহুত বেমাৰ দেই। এইটো দেখোন গুণাৰা ঐ, বুঢ়া গাড়ীখন লৈ কি চাল মাৰ পাইছি আকৌ, ই কিবা বেয়া হ'ল আম পাইছোঁ, ৰ চাই চাৰ ওচৰত বাৰু। অ গুণাৰা, ইফালে কণ দেখোন, ক'ত যাও তই? এনেই আছো ৰ, কিবা গাড়ী বেয়া হৈছে নেকি? ঐ মোৰ গাড়ীখন ষ্টাৰ্ট নোহোৱা হৈছিল, কিবা ষ্টাৰ্ট নোহোৱা হৈছে, অ ফেলি ষ্টাৰ্ট হয় বা, ফেলি অ অ ফেলি ষ্টাৰ্ট হোৱা পাৰে, হেৰি কৰছো তই মোক অকমান ফেলি দিছো নাই, ফেলি এনেই ফেলি নাযাওঁ মই,
আজিকালি চলি তো বিশ্বাস দাঁতর পায়ে খেদে দিলা হয় গম পাইছ না, চাও কিমান ফুলি আছে। ঐ তো কোন তো খালত মই বিধাল ছিল ঐ কি কথা কবা আইছ, তো মারা নাই নহয়, মই ছাগলী খেদি পেলা ছাগলীক মাছিল কি মই ছাগলী নেকি ভাই বাহিবন চাহিবন বাদ দি মোর এই দেখা নাই ফুলে দিছা বহুত খেলি তাই মোক এই তোর সস নেরা তো ঠিক আছে নালগে মোক সস এই যা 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 তুই আর সস না পা তো এনেও সস নেরো মানে এই মই গা ধুম ঠান্ডা দিন গরম পানি করি এনে যাবা দিন নাকি মোর এখানে এনে ফুলছি বুঝা নাই কথা, তো আজি চারি পাঁচ দিন মান হল আমার দুটা মাতা মাতি নাই মোক নেনে তো কইছা নাকি দে পিছে হব দে কি হল হে খার খার লাগে দেখোন এইডাল মানে মুটি মরলা এমান গোটেই গাড়ি উপর মুটা এইডালে ইমান চাপা লাগে নাকি মুখেদি কে মাত দিবা নোৱাৰিছে উঠে গাড়ি উঠোৱা যোগ্য নহয় পশুমতী